Hello friends, welcome to my YouTube channel Food Lovers লৈ সকলোকে স্বাগতম জনাইছো। আজি এটি পিঠাৰ ৰেচিপি লৈ আহিছো। আশা কৰো আপোনালোকে ভিডিওটো সম্পূৰ্ণলৈকে চাব। আহকচোন ভিডিওটো আৰম্ভ কৰো। আমাক পিঠাটো বনাবলৈ সামগ্ৰীৰ প্ৰয়োজন হ'ব 2 কাপ ময়দা, আধা কাপ চেনি, অকণমান পানী। এয়া মই ময়দা এখন চালনীৰ সহায়ত চালি লৈ আছো, কিয়নো ময়দা কিছুমান লাম্পছ থাকিব পাৰে আৰু পিঠা বনোৱা সময়ত সেই লাম্পছখিনি নাভাঙিলে ভালদৰে ফুলি নুঠিব। এয়া বেকিং পাউডাৰ আৰু বেকিং সোডা অকণমান আধা টিস্পুনমান হ'ব। এয়া অকণমান নিমখ সোৱাদ অনুসৰি যোগ কৰি লৈছো। এয়া যিখিনি লাম্পছ ওলাইছে মই এইখিনি পেলাই দিম। এতিয়া মোৰ ময়দাখিনি চলা হৈ গ'ল। এতিয়া মই চেনি যোগ কৰিম। মই কাপৰ পৰিমাণে আধা কাপ লৈছো। আপোনালোকে যদি মিঠা বেছি খায় বেছিও ল'ব পাৰে। এতিয়া মিক্সাৰ এটাৰ সহায়ত গোটেই সামগ্ৰীখিনি মই ভালদৰে মিহলাই ল'ম। এতিয়া পানী যোগ কৰিম। মন কৰিব পানী একেবাৰতে দি নিদিব, অলপ অলপকৈ দিব, নহ'লে ময়দাখিনি গোট মাৰিব আৰু তেতিয়া বেটাৰটো ভাল নহ'ব। সেইবাবে পানী অকণমানকৈ দিব আৰু মিক্সাৰৰ সহায়ত ভালদৰে মিলাই ল'ব। এয়া বেটাৰটো প্ৰায় ৰেডি হৈছে মোৰ। প্ৰায় 5 মিনিটমান সময় মিশ্ৰণখিনি মিক্সাৰডালৰ সহায়ত মিহলি কৰাৰ পিছত এনেদৰে হৈ যাব। আপোনালোকে 5 মিনিটৰ পৰা 4 মিনিট সময় এইদৰে মিহলালে ঠিক এইদৰে হৈ যাব। কনচিষ্টেঞ্চিটো চাই লওক, এনেকুৱা হ'ব লাগিব বেটাৰটো। ঠিক এনেকুৱা হোৱাৰ পিছত আমাৰ বেটাৰখিনি ৰেডি হৈ যাব। এতিয়া মই বেটাৰখিনি 5 মিনিটমান সময় ৰেষ্টত ৰাখি থ'ম। 5 মিনিট সময় বেটাৰখিনি ৰাখি থোৱাৰ পিছত এতিয়া মই কেৰাহীত তেল গৰম কৰি লৈছোঁ। বেটাৰখিনি আৰু পুনৰবাৰ মই লৰাই লৈছোঁ। যিমানবাৰ পিঠা ভাজিব সিমানবাৰে আপোনালোকে লৰাই ল'ব। এয়া প্ৰথম পিঠাটো মই দিলোঁ তেলত। গেছৰ ফ্লেমটো মন কৰিব, শ্ল' ফ্লেমতে ৰাখিব, হাই কৰি নথব, নহ'লে পিঠাটো ওপৰৰ পৰা জ্বলি যাব আৰু ভিতৰত কেঁচা থাকিব পাৰে। এটা ছাইড হোৱাৰ পিছত আনটো ছাইড তেনেকৈ লুটিয়াই লৈছোঁ। এয়া মোৰ প্ৰথমটো পিঠা ভাজি হৈ গ'ল। ঠিক এনেদৰে আৰু এটা পিঠা ভাজি ল'ম। পিঠাবোৰ ভাজোঁতে মন কৰিব যে ওপৰত অকণমান তেল ছটিয়াই দি থাকিব, তেতিয়া পিঠাটো ওপৰৰ ফালৰ পৰা ধুনীয়াকৈ ফুলি উঠে। ঠিক এইদৰে মই বাকীবোৰ পিঠাও ভাজি ল'লোঁ। এয়া মোৰ পিঠাখিনি ভাজি হৈ গ'ল। আপোনালোকে
আপোনালোকে ভিডিঅ'টো চাই কেনে পালে জনাব যিসকলে মোৰ চেনেলটোলৈ আজি প্ৰথমবাৰৰ বাবে চাই আছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ৰেচিপিটো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ আজিলৈ আহিছোঁ